আজি দিল্লীত চূড়ান্ত হ'ব বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী তালিকা আৰু বৃহস্পতিবাৰে নিশা প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ সম্ভাৱনা। তালিকা চূড়ান্ত কৰিবলৈ আজি দিল্লীলৈ ৰাওনা হ'ব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস আৰু এ জি পিৰ নেতৃত্ব। আৰু বিগত দুদিন এই এ জি পি বিজেপিয়ে ঘনে ঘনে বৈঠক অনুষ্ঠিত কৰিছে আৰু বিজেপিয়ে হওক বা অগপৈ হওক এৰা ধৰাৰ মাজেৰে হ'ব নিশা অতুল বৰাৰ বাসগৃহত এ জি পি বিজেপিৰ বৈঠকৰ পাছত এই মন্তব্য বিজেপিৰ নেতা নৰেন্দ্ৰ সিং টোমৰৰ। আৰু এই মুহূৰ্তত মিনিষ্টাৰ কলনীত উপস্থিত আছে আমাৰ সাংবাদিক মনোৰঞ্জন দত্ত। আমি পোনে পোনে গৈছোঁ মনোৰঞ্জন দত্তৰ ওচৰলৈ। মনোৰঞ্জন দত্ত, বিগত সময়ত বিভিন্ন বৈঠকত মিলিত হৈছে বিজেপি মিত্ৰজোঁটৰ, বিভিন্ন বৈঠক অনুষ্ঠিত হৈ গৈছে, গতিকে আজি যিহেতুকে দুপৰীয়াৰ ভাগত দুয়োটা দলৰ নেতৃত্ব দিল্লীলৈ ৰাওনা হ'ব, এই মুহূৰ্তত তাৰ প্ৰাক্ষণত কোনোবা দুয়োটা দলৰ নেতৃত্বক দেখিবলৈ পোৱা গৈছে নেকি, মিলিত হৈছে নেকি, কি আছে শেহতীয়া খবৰ মনোৰঞ্জন দত্ত? হয়, আজি যিহেতু দিল্লীলৈ যাব বিজেপি মিত্ৰজোঁটৰ প্ৰতিজন নেতৃত্ব, কিন্তু তাৰ প্ৰাক মুহূৰ্তত এই কিছু সময়ৰ পূৰ্বে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অতুল বৰাৰ অগপৰ সভাপতি অতুল বৰাৰ বাসগৃহত কিছু সময়ৰ পূৰ্বে প্ৰৱেশ কৰিছে আৰু ইতিমধ্যে পুনৰ বৈঠকত মিলিত হৈছে। কালি নিশাৰ 2 বজালৈকে, নিশাৰ 2 বজালৈকে যিখন গুৰুত্বপূৰ্ণ বৈঠকত তেওঁলোক মিলিত হৈছিলে তাতে কিন্তু যথেষ্ট সমাধান সূত্ৰ উলিওৱাৰ প্ৰয়াস কৰিছিলে। কিন্তু এই মুহূৰ্তত কৈছোঁ যে অগপৰ যি প্ৰথম পৰ্যায়ৰ যি প্ৰথম কাৰ্যনিৰ্বাহকত 40খন আসন কথা তেওঁলোকে প্ৰথমে কৈছিলে, কিন্তু পিছত যিহেতু স্থিতি নৰম হৈছিলে তাৰপিছতে যি পূৰ্বৰ 14খন আসন, সেই 14খন আসনৰ তেওঁলোকৰ স্থিতিত অটল আছে। তাতোতকৈ বৰ্তমান যি কথা গম পোৱা গৈছে যে 4টা সমষ্টিক লৈ এতিয়াও তেওঁলোকৰ কোনো সমাধান সূত্ৰ ওলোৱা নাই আৰু যে তাৰ পৰিপ্ৰেক্ষিতত পুনৰ বৈঠকত মিলিত হৈছে অগপৰ সভাপতি অতুল বৰা, মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আছে আৰু দেখিবলৈ পোৱা গৈছে বলিন চেতিয়াক দেখিবলৈ পোৱা গৈছে। এনেদৰে এতিয়া এ জি পি আৰু বিজেপিৰ নেতৃত্বই পুনৰ বৈঠকত মিলিত হৈছে দিল্লীলৈ যোৱাৰ প্ৰাকক্ষণত আৰু এখন পূৰ্ণ তালিকালৈ দিল্লীলৈ উৰা মাৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাস আৰু অগপৰ সভাপতি অতুল বৰা, মন্ত্ৰী কেশৱ মহন্তকে ধৰি যিসকল নেতৃত্ব ইয়াৰ পৰা উৰা মাৰিব তাৰ প্ৰাকমুহূৰ্তত কিন্তু পুনৰ এনেদৰে এতিয়া অতুল বৰাৰ বাসগৃহত পুনৰ বৈঠকত মিলিত হৈছে। কেমেৰা পাৰ্চন পলাছে দেখুৱাব পৰিৱেশ দেখিবলৈ পোৱা গৈছে। ঘনে ঘনে বৈঠক হৈছে, তেওঁলোকৰ যি যুটীয়া বৈঠক সেই যুটীয়া বৈঠকৰ উপৰিও ঘনে ঘনে পৃথকে পৃথকে বৈঠকত মিলিত হৈছে আৰু পৰা তাতোতকৈ আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা যে অগপৰ সভাপতি অতুল বৰাই কেইবাটাও সমষ্টিৰ অগপৰ যি তেওঁলোকৰ ছিটিং এম এল এ আছে তেওঁলোকৰ এম এল এক মাতি আনিছে আৰু মাতি আনি বাৰে বাৰে বুজাবলগীয়া পৰিৱেশো হৈছে আৰু এতিয়া আসনৰ ক্ষেত্ৰত কেনেধৰণৰ পৰিৱেশ হ'ব, যিহেতু কালিৰ ভাগত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে যে 50%ই সমস্যা সমাধান হৈছে, মাত্ৰ 5% বাকী আছে, গতিকে 5% লাগিছে, 5% ৰহস্য কি সেয়াও নিশ্চয় গম পোৱা যাব। দিল্লীলৈ উৰা মৰাৰ প্ৰাকমুহূৰ্তত আমি ৰাজনৈতিক নেতাৰ আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম, যিহেতু এতিয়া বৈঠক চলি আছে। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ বাসগৃহৰ পৰা আহি অতুল বৰাৰ বাসগৃহত আহি পুনৰ বৈঠকেৰে পুৱাৰ ভাগত মিলিত হৈছে, গতিকে এই মুহূৰ্তত ক'ব পাৰি যে এতিয়াও কোনো 100% সমাধান সূত্ৰ ওলোৱা নাই। 100% সমাধান সূত্ৰ ওলালেই পূৰ্ণ তালিকালৈ দিল্লীলৈ উৰা মাৰিব, দিল্লীত সিদ্ধান্ত হ'ব, তেওঁলোকৰ যি সিদ্ধান্ত এতিয়াও তেওঁলোকৰ সম্পূৰ্ণ হোৱা নাই, কিছু শিথিলতা আছে, গতিকে সেই সমাধান সূত্ৰ উলিয়াবৰ কাৰণে দিল্লীলৈ যাব, এখন পূৰ্ণ তালিকালৈ অসমলৈ আহিব প্ৰতিজন নেতৃত্ব। কিন্তু তাৰ প্ৰাকমুহূৰ্তত পুনৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অতুল বৰাৰ বাসগৃহত এনেদৰে মিলিত হৈছে আৰু এই বৈঠকৰ পিছত গম পোৱা যাব মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেনেধৰণৰ মন্তব্য দিয়ে। কালিৰ ভাগত যিহেতু কৈছে তেওঁলোকৰ সম্পূৰ্ণ ভাল হ'ব বুলি ইতিমধ্যে মন্তব্য কৰিছে আৰু কেশৱ মহন্ত কালিৰ ভাগত কৈছে যে তেওঁলোকৰ যি পূৰ্বৰ 14খন আসন সেই 14খন আসন থাকিবই আৰু হিমন্ত বিশ্ব শৰ্মাৰ তাৎপৰ্যপূৰ্ণভাৱে কালি এষাৰ মন্তব্য কৰিছে যে যিহেতু অগপ এটা আঞ্চলিকতাবাদী এক ৰাজনৈতিক দল, তেওঁলোকক যি মৰ্যাদা আছে সেই মৰ্যাদা সহকাৰে তেওঁলোকক সম্পূৰ্ণ আসন দিয়া হ'ব, সেই কথা ইতিমধ্যে কালি উল্লেখ কৰিছে। কিন্তু তাৰ পিছতো কালি নিশাৰ 2 ভাগলৈকে যিহেতু বৈঠক অনুষ্ঠিত হৈ আছিলে, এই বৈঠকৰ পিছত এতিয়া কি কাৰণত এনেদৰে পুনৰ বৈঠকত মিলিত হ'বলগীয়া হৈছে সেয়াও আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা। এক ঘনে ঘনে বৈঠক অনুষ্ঠিত হৈছে আৰু এই বৈঠকৰ সমাধান সূত্ৰ কেতিয়া ল'ব সেয়া আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা। দিল্লীতেই সমাধান হ'ব নে গুৱাহাটীৰ পৰা যি তালিকা লৈ যাব সেই তালিকাতে সম্পূৰ্ণ সমাধান সূত্ৰ আছে সেয়াও আটাইতকৈ লক্ষণীয় বিষয় হ'ব। কিন্তু এই মুহূৰ্তত কৈছোঁ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অতুল বৰা বাসগৃহত আছে আৰু কিছু সময়ৰ পূৰ্বে যিহেতু প্ৰৱেশ কৰিছে, নিশ্চয় 1 ঘণ্টাতকৈ বেছি সময় লাগিব এই বৈঠক। কালিও যিহেতু দেখিবলৈ পোৱা গৈছিলে প্ৰায় 1.5 ঘণ্টা 2 ঘণ্টা বৈঠকত মিলিত হৈছিলে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অতুল বৰা আৰু অগপৰ নেতৃত্বৰ সৈতে। আজি কিমান সময়লৈ কিমান সময়ত সমাধান সূত্ৰ ওলায়, যিহেতু বিয়লিৰ ভাগত দিল্লীলৈ যোৱাৰ কথা আছে, গতিকে তাৰ প্ৰাকমুহূৰ্তত তেওঁলোকৰ
কেনে ধৰণৰ সমাধান সূত্ৰ লৈ সেয়া আটাইতকৈ লক্ষণীয় হ'ব। এই মুহূৰ্তত পুনৰ কৈছোঁ, এয়া অতুল বৰাৰ বাসগৃহ দেখিব পোৱা গৈছে। চৰকাৰী আৱাস গৃহত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিছুমৰ পূৰ্বে প্ৰৱেশ কৰিছে। কেশৱ মহন্ত ইয়াত আছে। এনেদৰে এটা প্ৰতিজন লোকে আশা কৰিছে। আটাইতকৈ তাৎপৰ্যপূৰ্ণ কথা, প্ৰতিটো সমষ্টি লোকে ইয়াত আহি ভিৰ কৰিছেহি মিনিষ্টাৰ্ছ কলনীত। তেওঁলোকৰ সকলোৱে উৎসুকতাৰে ৰৈ আছে, তেওঁলোকৰ মন পচন্দৰ প্ৰাৰ্থীয়ে তালিকাভুক্ত হ'বনে নাই সেয়া আটাইতকৈ লক্ষণীয় কথা। যিহেতু কেইটামান সমষ্টিত এতিয়াও কিছু জটিলতা আছে, সেই জটিলতাৰ কেতিয়া অন্ত পৰিব সেয়াও লক্ষণীয় হ'ব। হয়, ধন্যবাদ জ্ঞাপন কৰিছোঁ মনোৰঞ্জন দত্তক।